আৰু পাঁচখন চকী লাগিব নেকি? চকী চকী আৰু লৈ আহা গিয়া জেগা নাই চকী বা মই তেওঁলোক অলপ অলপ চাইড হৈ যাওকচোন চকী জেগা নাই ঐ নেনা চকী আৰু আৰু লৈ আহা চকী নাই কিয় হ'ল মানুহ ইমান ভিৰ লাগিছে বাপৰে জেগা নাই আমাৰ ইয়াত আইতা এজনী আহিছে আইতা আপুনি বিহু চাবলৈ আহিছে বিহু চাবলৈ আহিছে আপনার শর্মা ভুল ভকতে সদা মুখ বেয়া নবলে নমস্কাৰ মোৰ নতুন এটা ভিডিঅ' লৈ এতিয়া মানে কি আৰম্ভ হ'ব আৰু এয়া আইতা গৰাকীয়ে গাইছে চাওক বৰষুণৰ বতৰ সম্ভৱ কিছুমানে কম্বল লৈ শুইছে কিছুমানে এ চি চলাই শুইছে আৰু কিছুমানে ফেন চলাই শুইছে এয়া সম্ভৱ আৱাজ শুনি গম পাইছে চাগে কিমান বয়সৰ মানুহে গান গাইছে সেইকাৰণে অলপ পলম নকৰি সোনকালে বিহু মঞ্চলৈ আহি ধুনীয়াকৈ ইয়াত এয়া বহাগী বিদায় চাবলৈ আহে এই গোটেই বিহুমলীয়া ৰাইজ ইয়াত একদম বলিয়া হৈ আছে বিহু নাই আৰু ইয়াত গোটেই বিহু কুঁৱৰীৰ পৰা লৈ কোঁৱৰালৈকে বহি আছে আকৌ এইফালে আহিছো এয়া খুই লৈ ইয়াত বহি আছে ইয়াত জেগা নাই চাই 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 এই চকী আৰু আৰু লাগিব চকী আৰু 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 পঞ্চাছখন চকী মানুহ দেখা কেইটা চাই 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 ইমান ইমান জেগাই নাই বাপৰে মানুহ বহুত ভিৰ হৈছে দেই আহোমঘৰত ইমান মানুহ প্ৰথমবাৰ দেখিছো ইমান মানুহ বা ষ্টেজৰ ওপৰত যে বহুত বহুত মানুহ আছে ৰাম এটা এটা কিবা এটা শুনাবনে শুনাই দিয়ক আপোনাৰ কাৰণে আমি অপেক্ষা কৰি আছো নাচনীও অপেক্ষা কৰি আছে ময়ো অপেক্ষা কৰি আছো বেয়া পাইছো দেই কিবা শুনা মানে কণ কণ ল'ৰা ছোৱালীয়ে চাওকচোন কিমান ধুনীয়া মাকহঁতে গোসানীয়ে বোলে গাব দুইজনী মিলি গাব ইয়াত মই আহি আছো আৰু আহি আছো মই ইয়াত মোবাইলত ব্যস্ত হৈ আছে জেগা নাই মানুহৰ ইমান ভিৰ ইমান ভিৰ মানে চাইড চাইড অলপ অলপ চাইড দিয়ক সহ্য বিহু বলিয়া ৰাইজ আপোনালোকৰ অলপ অলপ পিছতেই আমাৰ ইয়াত যিসকল ইয়াত প্ৰগ্ৰাম আৰম্ভ হ'বলৈ গৈ আছে আপোনালোকে দেৰি নকৰিব অতি সোনকালে ইয়াত আহিবলৈ চেষ্টা কৰক জেগা কিন্তু নাই আপোনালোকে থিয় হৈ চাব লাগিব আমি হ'লে আগতেই আহি পেলাই ছিটবিলাক বুকিং কৰি থৈ দিছোঁ দেই এয়া কোনোবা মুখত কিবা সোমোৱাই পেলাই থৈ দিছে কথা ক'বলৈ একদম নিবিচাৰে এয়া আহোম গাঁৱৰ মানুহৰ মুখত কিবা এটা সোমোৱাই থৈ দিছে কিবা সুধিবলৈ গৈ আছো একেবাৰে নকয় এয়া ক'বলৈ নহয় কোনোবা আহি আছে মই গৈ আছো
মুখত কি আছে মুখত কি আছে মই হেতু সাবলো বিচাৰো সাউ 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 বিহু আজি এত সাবলে জিবিলা আহিছে মই নাচনি বিলাককে ধৰি আছো তেতিয়া পৰা সাউ এ জেং ভয় এ বিহুকে এটা কি গাই ভিডিওটো ভাল লাগিলে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব এটা কৰি দিব আজিলৈ নমস্কাৰ।